পাণ্ডুৰ পৰিৱেশ কেনেকুৱা এই মুহূৰ্তত উৎপল ডেকাৰ জৰিয়তে আমি দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ। উৎপল ডেকা, পোনপ্ৰথমে মই দা নিউজ প্লাছৰ প্ৰত্যেকগৰাকী দৰ্শকক মই শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজি যিহেতু নৱমী, মহানৱমী আৰু নৱমীৰ দিনা মই উপস্থিত আছোঁ পাণ্ডুৰ ৰেষ্ট কেম্প পূজাস্থলীত মই উপস্থিত আছোঁ। আৰু কেমেৰাত অজয় আছে, অজয় দেখুৱাব এই সামগ্ৰিক দৃশ্য। আৰু এই প্ৰথমে মণ্ডপটো মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ, প্ৰৱেশ দুৱাৰ যিটো, এই প্ৰৱেশ দুৱাৰটো মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। অজয়ক মই অনুৰোধ জনাইছোঁ, কেদাৰনাথ যি মন্দিৰ আছে, কেদাৰনাথ মন্দিৰৰ আধাৰতে এই হেৰিটো মণ্ডপটো আচলতে বনোৱা হৈছে। আৰু মই ভিতৰলৈ যাবলৈ চেষ্টা কৰিম। আৰু ৰাতিপুৱাৰে পৰা আচলতে এনেদৰে পূজা অৰ্চনা, মাক আৰাধনা কৰা দেখিবলৈ পোৱা গৈছে। আৰু ৰেষ্ট কেম্পৰ যি পূজাস্থলী আছে, পূজাস্থলীত পূজা অৰ্চনা চলি আছে। আৰু দেখিবলৈ পাইছে কিছু সংখ্যক ভক্তবান ৰাইজ আছে, আমি কিছু মন্তব্য ল'বৰ চেষ্টা কৰিম। আৰু কেমেৰাত অজয়ক মই অনুৰোধ জনাইছোঁ আৰু সামগ্ৰিক পৰিৱেশ আপোনালোকক দেখুৱাই যাওক। আৰু দা নিউজ প্লাছৰ প্ৰত্যেকগৰাকী দৰ্শকক এই সামগ্ৰিক দৃশ্য কেমেৰা পাৰ্চন অনুযায়ী দেখুৱাই আছে। আৰু কিছু ভক্তবান ৰাইজ আছে, মই ৰাইজৰ ওচৰলৈ যাব চেষ্টা কৰিম, এগৰাকী বাইদেউৰ ওচৰলৈ যাব চেষ্টা কৰিছোঁ। খুবেই ভাল লাগিছে ইয়াত আহি, খুব ভাল লাগিছে ইয়াত আহি। আমি পূজা আপোনাৰ বেছি চোৱা হোৱা নাই, জাষ্ট ওলাইছোঁহে, ৰাতি বহুত ভিৰ থাকেতো, সেইটো কাৰণে ৰাতিপুৱা ওলাই গৈছোঁ। খুব ভাল লাগিছে, খুব ভাল লাগিছে, আগৰ নিচিনা যেন লাগিছে লকডাউনৰ আগত। নিশ্চিতভাৱে, আৰু মই কিছু সংখ্যক আৰু লোক আছে ইয়াত, মই তেখেতসকলৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম। এইফালে মই দেখুৱাবলৈ অনুৰোধ জনাইছোঁ, কেমেৰাত অজয় আছে, অজয় দেখুৱাই আছে সামগ্ৰিক পৰিৱেশ। আৰু ৰেষ্ট কেম্পৰ যি পূজা মণ্ডপ আছে, পূজা মণ্ডপৰ ভিতৰৰ পৰাই মই দেখুৱাই আছোঁ সামগ্ৰিক পৰিৱেশ। এয়া দেখিছে এনেদৰে ৰাতিপুৱাৰে পৰা আচলতে পূজা অৰ্চনা, মাক আৰাধনা কৰা দেখিবলৈ পোৱা গৈছে। আৰু কিছু সংখ্যক লোক আছে, মই ভক্তবান ৰাইজ আছে, মই তেখেতসকলৰ জানিব চেষ্টা কৰিম। দাদা, আজি ঘূৰি ভাল লাগি আছে আমাৰ আমাৰ ৰেষ্ট কেম্পৰ পূজাই হয়, এইটো আমাৰ ঘৰ ইয়াতে, এইটো ৰেষ্ট কেম্পৰ। দুটা বছৰৰ এইবাৰ প্ৰথমবাৰ আমি পাইছোঁ পূজা, এইবাৰ মানুহে বহুত ফূৰ্তি কৰি আছে, ভাল লাগি আছে পূজাত ঘূৰি। আমাৰ মাক লৈ আহিছোঁ, মাক লৈ আহিছোঁ পূজা, আমাৰ ৰেষ্ট কেম্প কালীবাৰীৰ মণ্ডপ এইটো ভাল। এয়া আছে কিছু ভক্তপ্ৰাণ ৰাইজৰ মন্তব্য। আৰু মই বাহিৰলৈ যাবলৈ চেষ্টা কৰিম, আৰু কিছু সংখ্যক লোক আছে, মই পূজা সমিতিৰ কিছু বিষয়াৰ লগতো মই কথা পাতিবলৈ চেষ্টা কৰিম। এয়া দেখিবলৈ পাইছে সামগ্ৰিক দৃশ্য দেখুৱাই আছে কেমেৰাত অজয়ে। আৰু এয়া পাণ্ডুৰ যি ৰেষ্ট কেম্প পূজা মণ্ডপ আছে, পূজা মণ্ডপৰ পৰাই মই সামগ্ৰিক পৰিৱেশ দেখুৱাই আছোঁ। আৰু কিছু সংখ্যক লোক আছে, মই কথা পাতিবলৈ চেষ্টা কৰিম। আজি যিহেতু মহানৱমী, আৰু মহানৱমীৰ দিনাখনেই ৰাতিপুৱাৰে পৰা আচলতে এনেদৰে পূজা অৰ্চনা, মাক আৰাধনা কৰা দেখিবলৈ পোৱা গৈছে। আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি এই পূজা মণ্ডপতে দুপৰীয়াৰ ভাগত 2 বজাত আহি উপস্থিত হ'ব বুলি আমি খবৰ পাইছোঁ। আৰু তাৰ পূৰ্বে ইয়াৰ পৰিৱেশ মই দেখুৱাই আছোঁ, সামগ্ৰিক পৰিৱেশ দেখুৱাই আছোঁ। কিছু ভাইটি আছে মোৰ লগত, মই তেখেতসকলৰ পৰা জানিব চেষ্টা কৰিম। পূজা মই ভৰলৈ গ'লোঁ, আমাৰ ধাৰাপুৰত, ইয়াতে আহিলোঁ আৰু VIP তাতেও গ'লোঁ, ভাল লাগিছে আৰু আহি কিনে। ইয়াতে বেছি মানে গধূলি ৰাতি আহিছিলোঁ, বাট বহুত ভিৰ আছিল, ত' সেইকাৰণে ৰাতিপুৱা মানে সেৱা কৰিবৰ কাৰণে আহিলোঁ। হয় মামা, কি ক'ব মানে ইয়াতে আমাক মানে দৰ্শন কৰিব নিদিলে, ফাৰ্ষ্ট কথা মানে কৈছে CM আহিব বা সেই আহিব, সেইকাৰণে আপোনালোকে মানে অলপ দেৰিকৈ আহিব, সেইটোতো কথা নহয়। কিন্তু উৎপলকে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ দেখুৱাৰ বাবে পাণ্ডুৰ পৰা।